First experience of a mode train or journey to come back to the jump. Can you go experience to combo the second video? You can go back to the second video. Finally, training, so I follow the same time. I put a kokana, Kayahona, so Sahalo, General Panadokias, so my work for doing that, yes, but the local local jump. Other good Kuyasu set up. It can upon water, I click on both good Kuyasu. I would be the Palace again. On your connect, I zero, combo good Kuyasu. I took the kick. Hi, hello, Namaskar, my character, I'm going to say, sir, can you do floor? I'm going to go to the next one. Thank you.
আৰু আমি ফাইনেলি আহি পালোঁ কামাখ্যা। So finally I call you Kamaika. Finally Kamaika look very soon I call you. Yeah, put we are soon set for come forward. So I did almost follow this service, Guria Su. Sister Lagamo, can I tell sister Victor is a great on the shop. Sister Victoria Sami. Sister Victoria Sami. Hola, Sister Victoria. So, it's me, Borulum. Hi, Balo. Yeah. Good time, good night. Yeah, good. Yeah. It's new. It's new. We have a good time. Good time. Good time. Good time. Good time. Good time. So finally, last of the service, we are going to go to the workshop. What are you doing? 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 Wow, yeah! What a world! আর এই ফলে আছে সব বেনার বেনার লগত নেদেখো বারো পাশে দেখা পাবো আর এই ফলে কি দূর আছে কাটবো কারে একদম আর সব বুড়ি ইয়ার আর এই যে বেনার আছে পাশে দেখা পাবো আজ লগত নেদেখো বারো হ্যাপি বার্থডে আর আমি প্রিন্সর বার্থডে আইসু ইয়া বার্থডে বয় আর এটা আমি দিলাম ফুলাবলে গৈ আছো চাও ইয়া বার্থডে বেনারখন লগাই দিলো আমি এতিয়া বিৰাট ফুলাবলৈ দিলাম ফুলা ইয়া বিষ্ণু বিলন ফুলাই আছে আৰু এইখিনি হ'ল আৰু আছে আৰু এইফালে বাবু আৰু এইফালে বাইদেউ আছে আৰু শিৱংকৰ ফাইনেলি উই গ'ল ডিজাইন কৰাটো আৰু মেইন ডিজাইন কৰাটো এইজন শিৱংকৰ অঁ
আরে ভাইটি একটা আছে কদম এই যে কিমান ধুনীয়া হৈছে সব বা আৰু আজি ইয়াতে কথা হ'ব পুৰা একদম দেখা হ'ব অলপ পিছত মানে সন্ধিয়া হোৱাৰ লগে লগে কিমান বজাৰ বাইদেউ আঠ বজাৰ লগে লগে দেখা হ'ব ইয়াতে আৰু বহুতখিনি ইউটিউবাৰ আহিব সকলোকে লগ চাই দেখক চুৰৰ এই ভিডিঅ' আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক ইমান ধুনীয়া কেক সব স্প্রেডার সব গিফট দিবলৈ গৈ আছো সব এতিয়া গিফট দিম এতিয়া কাটা লৈ গ'ল গিফট দিবলৈ গৈ আছো এতিয়া মাৰ্ডেন আহে আমি সুহানীক লগ পালোঁ গৈ আছো আমি আৰু আমি মিতাবত লগ পাইছিলোঁ চাগে আপোনালোকে ভিডিঅ' দেখা পাইছে আৰু এতিয়া আৰু আজি বাৰ্থডে প্ৰিন্সৰ বাৰ্থডে লগ পালোঁ ভাল লাগিল লগ পাই আৰু এতিয়াহে ৰুবা আৰু ফুকনা আহি পাল চাব ৰুবখন আৰু ফুকনা সিহঁতে কেক কাটাটো দেখাই নাপাল তো হৈ গ'ল অঁ দেখাই নাপাল অঁ আৰু ফাইনেলি শিৱানী বা আহিল আৰু চব ইয়াত শিৱানী বা কি খবৰ আমি একদম অৱস্থা বেয়া হৈ আছে ফেন ফেন চলি আছে তথাপিও অৱস্থা কাহিল হৈ আছে এতিয়া বাইদেউয়ে যাব বাৰ্থডে আজি সকলো হৈ গ'ল বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ আপোনালোকে নৃত্য কেনেকুৱা লাগিছে ভাল লাগিলে কমেণ্ট কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু এতিয়া ফলোৱা হৈ গ'ল পেইণ্টি ফুল হ'ল এতিয়া ইয়াতে খুম মই আৰু বিষ্ণু আৰু দীপংকৰ তাতে খুব ভিডিঅ'টো কেনেকুৱা লাগিছে ভাল লাগিলে লাইক শ্বেয়াৰ কৰিব যিকোনো লাগে কৰি দিব আৰু ক'ব লগা নাই কেনেকুৱা হৈছে কমেণ্টত জনাব তই এতিয়া বাই বাই স্পীডত লগ পাম তো আজিলৈ বাই বাই।